হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। যোৱা ভিডিঅ'ত মই আপোনালোকক এবিধ বনৰীয়া যিটো স্পাইডাৰ লিলি, সেই স্পাইডাৰ লিলিটোৰ বিষয়ে কৈছিলোঁ আৰু সেইটো মানে হাবি বননিত যেনেকৈ ফুলি থাকে সেইটো দেখুৱাইছিলোঁ। আজি মই আপোনালোকক টাবত হোৱা টাবত কেনেকৈ ৰুব পাৰি বা টাবত কেনেকৈ ফুলে সেইখিনি দেখুৱাই দিওঁ। এতিয়া এইখিনি যোৱা এপ্ৰিল মাহৰ ফুল হয় আৰু ভিডিঅ'টো এপ্ৰিল মাহতে কৰা। মই আজি আপোনালোকক দেখুৱাম আৰু এইখিনি সন্ধিয়াৰ সময় আৰু সন্ধিয়াৰ সময়ত ফুলপাহ ফুলিবলৈ আৰম্ভ কৰিছে। ইয়াৰ যিখিনি মোৰ বনত আছিল, জংঘলত আছিল, সেইখিনি বেছিকৈ ফুলিছিল। ইয়াত ইমানকেইটা ওলা নাই, কম ওলাইছে, 7টা ওলাইছে। আৰু তেনেকৈ ইয়াৰ ৰাতি হৈ গ'ল আৰু ৰাতি 8 বাজিলে আৰু 8 বজাৰ সময়ত এনেকুৱা হৈছিল ফুলবিধ। তাৰ যিবিলাক ৰেণু ধুনীয়া হৈ আছে, কিন্তু ৰাতিপুৱালৈকে ফুলখিনি থাকিব, ৰেণুখিনি ক'লা পৰি যাব। তেনেকৈ বহুত ধুনীয়া লগা হৈছে। আৰু এই ফুলবিধ ৰুবৰ কাৰণে আমি যিকোনো মাটি ল'লে হৈ যায়। মোৰ ইয়াৰে মাটিখিনি আলতীয়া মাটি আছিল আৰু তাৰ লগত মই বালি আৰু গোবৰ সাৰ মিক্স কৰিছিলোঁ। তেনেকৈ ৰুইছোঁ, ধুনীয়া হৈছে। আৰু মই যেতিয়া হাবি বননিত দেখিছোঁ তেতিয়া তেনেকৈ ধুনীয়াকৈ ফুলি থাকে। তাৰ মাটিবিলাক যেনেকুৱা মাটি হয়, বাৰী মাটিবিলাক তেনেকুৱাই হয়। আৰু এই ফুলবিধক ৰ'দ নালাগে বেছি, কাৰণ ৰ'দত থাকিলেও হয়, কিন্তু ছাঁ পৰা ঠাইতো ই ধুনীয়াকৈ হয়। যিহেতু আমাৰ হাবি জংঘলত ইমান ৰ'দ পৰা ঠাই নাথাকে, কিছুমান তাতো মই হোৱা দেখিছোঁ। গতিকে তেনেকুৱা ৰ'দ নহ'লেও হৈ যায়। আৰু এই ফুলবিধ অতি সহজতে হয়, বাল্বৰ পৰা হয় আৰু গুটিৰ পৰা হয়। আৰু ই এপ্ৰিল মাহৰ ফুল, কিন্তু গোটেই বছৰে ই তেনেকৈ গছডাল থাকি যায় আৰু এপ্ৰিল মাহত ই ফুলে। এপ্ৰিল মাহৰ মাজভাগৰ পৰা কিছুমান মে'ৰ মাজভাগলৈকে ফুলি থাকে, কিন্তু বেছিভাগ এপ্ৰিল মাহৰ লাষ্টৰ 15 দিনত বেছিকৈ ফুলে। তেনেকুৱা। এতিয়া এইখিনি দিনৰ ভাগত হয় আৰু এয়া চাওক, দিনৰ ভাগত এনেকুৱা হৈ গৈছে। ৰেণুবিলাক ইয়াৰ ক'লা পৰি গৈছে দিনত। ৰাতি যেনেকুৱা ৰেণুবিলাক ধুনীয়া হৈ আছিলে, ইয়াত এতিয়া ক'লা পৰি গৈছে। আৰু আজি এনেকৈ থাকিব ফুলপাহ, তাৰপিছত সন্ধিয়ালৈকে ই লেৰেলি যাব। এয়া চাওক, এতিয়া ধুনীয়া হৈ আছে, কিন্তু বৰষুণ পৰো পৰো হৈছে। যদি বৰষুণ আহি যায় তেতিয়াহ'লে অলপ বেয়াই হ'ব। এয়া এইপাহ ফুল নুফুলিলে, এনেকৈ থাকি গ'ল। এইখিনি আছিল ভিডিঅ'টোত কথা, কাৰণ কেনেকৈ মই ৰুইছিলোঁ আৰু কেনেকৈ ফুলিছে আপোনালোকক দেখুৱাই দিলোঁ। আপোনালোকে এনেকৈ টাবত লগাব পাৰে আৰু এবাৰ যদি লগায়, নেক্সট বাৰ আৰু তাৰ বাঢ়ি গৈ থাকিব। হয় গুটিৰ পৰা হ'ব, নহ'লে বাল্বে হৈ যাব। মোৰ ইয়াতে যিটো ডাঙৰ বাল্ব আছিল, সেইটো 3ডাল ষ্টেক ওলাইছে আৰু আজি প্ৰথম ফুলিছে। প্ৰথম ষ্টেকডাল ফুলিছে আৰু 2ডাল আছে, সেই 2ডালো লাহে লাহে ফুলিব। আজি অহাকালিয়ে নুফুলে, নেক্সট ফুলিব। আৰু তাৰ যিটো সৰু বাল্ব আছিল, সেইটোৰ পৰাও এডাল ষ্টেক ওলাইছে। সেইটো লাহে লাহে ফুলিব, ডাঙৰ হৈ আছে। ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি ল'ব। তেতিয়াহ'লে নেক্সট ভিডিঅ' দিলে আপোনালোকে সোনকালে পাই যাব। আজিলৈ বাই।